মোৰ অতি মৰমৰ বন্ধুসকললৈ শাৰদীয় দুৰ্গা পূজা আৰু কাতি বিহুৰ শুভেচ্ছা জনাই মোৰ আন এটা ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। বন্ধুসকল, বিহুটো গ'লৈ পূজা চাগে লাগিছে নহয় জানো। মই এইটো ফেব্ৰিক ষ্টন ৱৰ্ক দি কৰিছিলোঁ, মই আগতে দেখুৱাইছিলোঁ। এইটো কেনেকৈ কৰিছোঁ দেখুৱাম, লগতে মই আজি কি বজাৰ কৰিলোঁ, ছোৱালীলৈ কি আনিলোঁ, সকলোখিনি লাষ্টলৈকে আপোনালোকে চাই থাকিবচোন। আজি এই ফেব্ৰিকটোত মই কৰিবলৈ ফেব্ৰিকৰ বগা কালাৰ, নীলা কালাৰ, হালধীয়া কালাৰ লগতে সেউজীয়া কালাৰ লৈছিলোঁ। আৰু এই কালাৰখিনি বহুত ধুনীয়া হয়। এতিয়া মই বগা কালাৰটো দি কেনেদৰে কৰিম দেখুৱাইছোঁ চাওকচোন। এইটো মই নীলা কালাৰ দি মই ফুলৰ পাহি এটাত মই কৰিয়ে থৈছিলোঁ, অলপ মই কৰিয়ে থৈছিলোঁ। তাৰপিছত এই বগা কালাৰটো দি কি ধুনীয়াকৈ কৰি গৈছোঁ চাওকচোন। মিহি মিহি হৈ যায়, দেখাত বহুত ধুনীয়া লাগে, মিহি মিহিকৈ দেখাত বহুত ধুনীয়া লাগে, কৰি থাকিলে বহুত ভাল লাগে। মানে ফুলপাহ এনেদৰে মই মিহি মিহিকৈ কৰি গৈছোঁ আৰু দেখি আঁতৰৰ পৰা একদম মিহি হৈ যায়, ধুনীয়া লাগে। আৰু ব্ৰাছডাল মই 0 নম্বৰৰ ব্ৰাছ লৈছিলোঁ। দোকানত আপোনালোকক ক'লে 0 নম্বৰ ব্ৰাছ উলিয়াই দিব, তেতিয়া মানে বহুত মিহি হৈ, দেখিছেনে ফুলপাহ কি ধুনীয়া লাগিছে। এইটো আচলত মই 3 পাহ ফুল দিছিলোঁ, একদম দেখাত বহুত ধুনীয়া লাগিছে, মানে আঁতৰৰ পৰা আৰু বহুত ধুনীয়া লাগে। এই আঁচলটো দেখিছেনে আঁতৰৰ পৰা কি ধুনীয়া লাগিছে, আৰু ষ্টনৰ ৱৰ্ক কৰাৰ পিছত দেখিবলৈ আৰু ধুনীয়া লাগে। বন্ধুসকল, আপোনালোকৰ যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই। লাইক কমেণ্ট কৰিলে মোৰো ভাল লাগে দিয়কচোন, আপোনালোকৰ এটা এটা কমেণ্টত মোৰো উৎসাহ বাঢ়ি যায়। এয়া দেখিছেনে মেখেলাখন বহুত ধুনীয়া লাগিছিল। এতিয়া মই এয়া ষ্টন কেনেকৈ কৰিম দেখুৱাম আপোনালোকক। এয়া বগা ষ্টন হয়, গোলপীয়া ষ্টন আৰু হ'ল গল্ডেনৰ ষ্টন। এতিয়া বগা ষ্টনটো কৰিবলৈ মই এইটো ফেব্ৰিকৰ এটা আঠা হয়, সেই আঠাটো ষ্টন যেইটা লগাম সেই ষ্টনৰ ঠায়ে ঠায়ে মই এনেদৰে এফুট দি যাম, তেতিয়া মানে বহুত ভাল লাগে। আৰু ষ্টনখিনি বহাই যোৱাত এনেদৰে এফুট দি যাম। দি যোৱাৰ পিছত মই এনেদৰে ষ্টন এটা এটাকৈ লগাই যাম। মই সেই ব্ৰাছডালৰ পাছফাল দি মই এনেদৰে হেঁচা মাৰি মাৰি ষ্টন লগাই গৈছোঁ। হাতেৰেও দিব পাৰি, কিন্তু হাতেৰে দিলে কি হয়, মানে হাতত আঠা লাগি যায়। কেতিয়াবা উপায় নাপায় ব্ৰাছডালত নাহিলে হাতেৰেও মই দি যাওঁ, হাতেৰেও এনেদৰে দি যাওঁ। লগাই যোৱাৰ পাছত কিন্তু আকৌ কি হয়, ব্ৰাছডালে মানে মই হেঁচা মাৰি দিওঁ, ব্ৰাছডালে এনেদৰে হেঁচা মাৰি দিওঁ, আঙুলি দি পেলাই মানে বহাই দিলোঁ, ব্ৰাছডালে হেঁচা মাৰি দিওঁ। দেখিছেনে কি ধুনীয়াকৈ ষ্টনখিনি মই এটাৰ পিছত এটা বহাই গৈছোঁ, এটাৰ পিছত এটা বহাই গৈছোঁ, দেখি বহুত ধুনীয়া লাগে। এই ষ্টনখিনি লগোৱাৰ 24 ঘণ্টাৰ ভিতৰত আপোনালোকে আইৰণ কৰি দিব, মানে ইস্ত্ৰি কৰি দিব। ইস্ত্ৰি কৰি দিলে আঠাখিনি ধুনীয়াকৈ মানে আৰু বেছিকৈ টান হৈ পৰে, মানে এৰাই নাযায় ষ্টনখিনি। মই ইস্ত্ৰি কৰি দিম, তাৰপিছত মই এনেদৰে লগাই গৈছোঁ। আৰু এই বগাখিনি লগোৱা শেষ হোৱাৰ পিছত এই ফুলটোতে মই মাজত গোলপীয়া ৰঙৰ ষ্টনটো লগাম, দেখি বহুত ধুনীয়া লাগে। গল্ডেন কালাৰ ষ্টনটো মই ফুলপাহৰ এটা এটা জেগাতহে লগাম, ফুলকেইপাহৰ সকলো জেগাতে নলগাম। দেখিছেনে ষ্টন লগোৱাৰ পিছত কি ধুনীয়া লাগিছে, দেখাত বহুত ধুনীয়া লাগিছে। এইটো এয়া চাদৰখনৰ মাজতে বুটা দি দিছিলোঁ মই, আৰু এয়া কাষে কাষে দুটা দিছিলোঁ, আৰু এইটো আচলত 3টা ফুল দিছোঁ। আৰু সিটো আচলত কিন্তু মই 2টাহে ফুল দিছিলোঁ দেই। কাৰণ 2টা ফুল কিয় দিছিলোঁ, এফালে খুচিলে মানে খোচত ফুলপাহ সোমাই যায় যে, সেইকাৰণে মানে এইটো চাইডে মই 2টাহে ফুল দিছিলোঁ, বেছিকৈ ফুল দিয়া নাছিলোঁ। দেখিছেনে কি ধুনীয়া লাগিছে। আৰু এখন মেখেলা হয়, মেখেলাখনতো মই এপাহ ফুল দিছিলোঁ, প্ৰথমৰ কোচটোত পৰাকৈ, মানে প্ৰথমৰ কোচটোত পৰিলে মানে ফুলপাহ ওলাই থাকে। আৰু ইগিফালে মানে মই এটা এটা সৰু সৰুকৈ বুটা দিছিলোঁ। দেখিছে দেখি কিমান ধুনীয়া লাগিছে। এয়া ওচৰৰ পৰা মই দেখুৱাইছোঁ, আপোনালোকে চাওকচোন। ষ্টন লগোৱাৰ পিছত মানে বহুত ভাল লাগে। আজিকালি প্ৰায়বিলাক মানে কাপোৰতে ষ্টনৰ ৱৰ্ক কৰা থাকেতো, দেখি মানে বহুত ধুনীয়া লাগে। মই ফুলপাহ মানে বহুত যত্ন কৰি কৰিছিলোঁ, দেখি বহুত ভাল লাগিছিল কাপোৰযোৰ। আপোনালোকে তেনেদৰে কৰি চাবচোন। মই আজি আকৌ বেলেগ আৰু 2যোৰ কাপোৰ কৰিছিলোঁ। এইযোৰ চাওকচোন, এইযোৰত আকৌ স্ক্ৰীন প্ৰিণ্টিং কৰিছিলোঁ হালধীয়া কালাৰৰ। মই পিকক ব্লু কালাৰ দি পেলাই মই ফুল কৰিছিলোঁ, স্ক্ৰীন প্ৰিণ্টিঙৰ ফুল।
দেখিছেনে ইমান ধুনীয়া লাগিছে নহয় হালধীয়া কালাৰত সেইটোৰ ৰঙে মানে বহুত ভাল লাগিছিল এখন মেখেলা হয় মেখেলাখন মই এটা সৰু ডিজাইন কৰি দিছিলোঁ ফুলপাহ মানে প্ৰিন্ট কৰোঁতে তাৰ পিছত ইয়াত মই ব্লাউজো কৰিছিলোঁ ব্লাউজত এনেদৰে তললৈ মই মানে পিঠিত 3টাকৈ দিছিলোঁ আৰু হাতত দুটাকৈ দিছিলোঁ আজিকালি মানুহে পিঠিটো ফুল কৰি লয়তো দেখাত কিন্তু বহুত ধুনীয়া লাগে পিঠিত কৰিলে আনযোৰ কাপোৰ হ'ল এইযোৰ সেউজীয়া ৰঙৰ কিন্তু সেউজীয়া ৰংটো অকল সেউজীয়া ৰং নিজিলিকে তাত অকণ হালধীয়া গোল্ডেন চিকনা আহে কাপোৰটো বহুত ধুনীয়া লাগিছিলে আৰু এই কাপোৰযোৰত মই গোল্ডেন কালাৰ যে কৰিছিলোঁ এইযোৰ ৰাতি মানে একদম বহুত ধুনীয়াকৈ একদম জিলিকি থাকিব দেখিছেনে মেখেলাখন এখন মেখেলা কৰিছিলোঁ মেখেলাখনত মই 3টা থাক দিছিলোঁ ফুলৰ তাৰপিছত মই ইয়াত কাপোৰযোৰত ব্লাউজতো কৰিছিলোঁ কিন্তু দেই ব্লাউজটো এইটো হয় হাতত 2টা দিছিলোঁ আৰু পিঠিত এটা দিছিলোঁ পিঠিত আজিকালি প্ৰায়বিলাক মানুহে পিঠিত দি লয় যে দেখি ধুনীয়া লাগিছে কাপোৰ কিছু দেখাত ইমান ধুনীয়া লাগিছিল মই আৰু আজি বেলেগ বজাৰত গৈছিলোঁ এয়া মেখেলা দি মই সেট বনাম কিন্তু দেই এই মেখেলাবিলাক মই খুব কম দামতে আনিছিলোঁ 150 টকাতে আনিছিলোঁ আৰু এই মেখেলাবিলাকৰ কেনেকৈ সেট বনাম আপোনালোকক মই দেখুৱাম পিছৰ ভিডিঅ'ত আৰু এই মানে দুখন মেখেলা আনিছিলোঁ 3খনো মেখেলা আনিছিলোঁ এখন মেখেলা কৰিম এখন চাদৰ কৰিম চাদৰৰ মাজত এয়া কাপোৰ লগাম এনেকৈ আৰু ব্লাউজো কৰিম তাৰপিছত এটা এনে ধুনীয়া সেট হ'ব মানে ৰঙাৰ এটা আছে সেউজীয়াৰ এটা আছে আৰু নীলাৰ এটা আছে তাৰপিছত মই সেউজীয়া ৰঙৰ কাপোৰ সেউজীয়াৰ সেটটোত লগাবলৈ আনিছিলোঁ আৰু এইটো মানে এটা স্লিকৰ কাপোৰ আনিছিলোঁ এইটোৰ এটা সেট বনাম মই আগতে এনেকুৱা সেট বনাইছোঁ মেখেলা আৰু ব্লাউজ আনিছিলোঁ চাদৰখন বেলেগ হ'ব মই আপোনালোকক আগলৈ বনাই দেখুৱাম আৰু এখন ক'লা মেখেলা আনিছিলোঁ আৰু এই মেখেলাখন ছোৱালীয়ে বৰ লাগে কৈ আছিল ক'লা ফুলৰ মেখেলা এখন মানে এনেকৈ গোটেইখনতে থকা আনিছিলোঁ লগতে মই তাইলে টিআইটিৰ পৰা এনেদৰে থান কাপোৰ 2টা আনিছিলোঁ এটা এইটো কালাৰৰ মানে কাৰা গুলপীয়া কালাৰৰ অকণ ৰাণী কালাৰ লাগে দেখি বহুত ধুনীয়া লাগিছিল আৰু এটা গুলপীয়া কালাৰ আনিছিলোঁ সেই গুলপীয়া কালাৰটো বহুত ধুনীয়া লাগে দেখিবলৈ এয়া আনি পেলাই ফ্ৰকটো চিলালোঁ আপোনালোকে চিলাই চাবচোন কেনেকুৱা লাগে চিলালে মোৰ কিন্তু বহুত ভাল লাগে আৰু যদি ফ্ৰককেইটা ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু চিলাই চাই মোক জনাব কেনেকুৱা লাগে আৰু তাই কিন্তু দেখাত বহুত ধুনীয়া লাগিছিল ফ্ৰকটো পিন্ধাত এইটো এটা কালাৰ দি পেলাই চিলোৱা ফ্ৰকটো পিন্ধি চাইছিলে আৰু এইটো এটা কালাৰ দি পেলাই চিলাইছিলে আজিলৈ আহোঁ দেই বন্ধুসকল বা